लगभग 4 kg 3.7 kg ওজনৰ এটা 23.8 ইঞ্চৰ IPS ডিসপ্লে থকা HP মনিটৰ এটো আপুনি কিনিব গলে 24Y IPS ডিসপ্লে বুলি লিখা থাকে HP কোম্পানী লিখি দিয়ে পেকেটৰ ওপৰত কিন্তু একচুয়াল 23.8 মনিটৰ ইমান আনবক্সিং কৰা নহয় সেইকাৰণে আজি এটা মই লৈছো যি এইবিলাক মানুহ যিবিলাকে আৰ্কিটেক্টৰ কাম কৰে ড্ৰয়িং কৰে আৰু গ্ৰাফিক্সৰ কাম কৰে ভিডিও এডিটিংৰ কাম কৰে এনেকুৱা বহুত মানুহ আছে যিবোৰ ভাল ভাল মনিটৰ প্ৰয়োজন হয় আহকচোন চাও এটো ডিসপ্লে কেনেকুৱা ইয়াৰ ফিচাৰ্স কি কি আছে আপোনাৰ উপযোগী হ'ব নেকি ফ্ৰেন্ডস মনিটৰ লুকস টু সব কি ধুনিয়া এটা বহুত মজবুত নিচিনা লাগিছে ওজনো 4 কেজি তে মই অলপকে আপোনাক দেখম বেক সাইডে কি আছে ফ্ৰন্ট সাইডে কি আছে আৰু অন কৰিও আপোনাক দেখম আৰু পেকেটৰ লগত পাই আপুনি পেকেটৰ ভিতৰত পাব মেনুৱেল ফ্ৰেন্ডস এট ভিজে কেবল প্ৰভাইড নকৰে এডাল HDMI কেবল দিছে আৰু এডাল বহুত ভাল কোৱালিটিৰ পাৱাৰ কেবল লগত দিছে এবাৰ মই বেক সাইডটো আপোনাক দেখাও আৰু এটো দেখিছে এটো হৈ গল এয়াৰ ভেন্টস হয় ইয়াত এয়াৰ সোমাবৰ কাৰণে উলোৱা সোমা কৰিবৰ কাৰণে দিছে আৰু এটো ওয়াল মাউন্টিং কৰিবৰ কাৰণে দিছে যোনটো হুক আছে আপুনি স্ক্ৰু পকাই পিনে ইয়াত ওয়াল মাউন্টিং লগাব পাৰে আৰু এই পিনে তলৰ পিনে আছে সুইচ গিটা পাৱাৰ সুইচ ব্ৰাইটনেস আৰু ইয়াৰ স্ক্ৰিনখন মিলোৱামিলি কৰিবৰ কাৰণে ফ্ৰেন্ডস এটো যদি আপুনি এই হুকটো অটৰাবল হয় ষ্টেণ্ডটো অটৰাবল হয় এই প্ৰেছ কৰিব এই কুলা যোনটো উঠি আছে ইয়াত প্ৰেছ কৰি এটো টানি আনিব টানি অনাৰ পাছত এডাল ষ্টেণ্ডডাল যোনটো আকৌ যদি লগাব হয় আপুনি এই তলত দি পিনে অকনমান জুকে পিছপিনৰ পৰা ঢাকা এটা দি দিব লাগি যাব আৰু এইকিটা হল পাৱাৰ অফ অন কৰা আৰু মই এইকিটা কলোই কন্ট্ৰোল বুটাম আৰু এইটো পাৱাৰ কেবল লগাবৰ কাৰণে আৰু এইটো সাইডে আছে ষ্টেণ্ডটো আৰু এইটো সাইডে HDMI DVI আৰু VGA কেবল লগাবৰ কাৰণে ফ্ৰেন্ডস এটো হৈ গল 4K নহয় 1080p ভিডিও কোৱালিটি আপোনালোকে নিজে চাওকচোন কি ধুনিয়া কোৱালিটি এটা হসাকে বহুত ভাল কোৱালিটি ইয়াৰ পৰা ওধৰ পৰা মুধৰ লাগে বেজেল সব কিমান পাতলা বেজেল একদম হৰ বেজেল ইয়াতে যোনটো লাইট জ্বলি থাকে অকনমানি কৈ হসাকে দেখিবলৈ ভাল লাগিছে আৰু বেলেগ একো নাই ইয়াত অনলি HP আৰু HP 24Y 24 ইঞ্চ একচুয়ালি 23.8 ইঞ্চ হয় এখন যোনখন স্ক্ৰিন হয় এখন IPS ডিসপ্লে যোনখন 250 নিটস আছে মানে ব্ৰাইটনেস বহুতে মানে ভাল আৰু ৰিফ্ৰেশ ৰেট আপোনাৰ 60 হাৰ্জ ৰিফ্ৰেশ ৰেট আৰু 1080p IPS ডিসপ্লে হয় যোনখন বহুতে ভাল বুলি জনা নাই 1080p হোৱাৰ লগে ফুল HD সাপোৰ্ট কৰিব ভিডিওবোৰ হসাকে খুবেই ভাল আৰু আপুনি ইয়াত এডিটিং কৰক গ্ৰাফিক্স এডিটিং কৰক যিয়ে কৰক আপুনি ধুনিয়াকে স্ক্ৰিনখন 24 ইঞ্চ হোৱাৰ কাৰণে গুটেখিনি কভাৰ কৰিব আপুনি কৰিবলে ভাল পাব আসলতে আৰু এটো 20 ডিগ্ৰী এনেকে এপিনে টিল্ড হৈ যায় মানে বেকা কৰিব পাৰিব আৰু ভিউইং এংগলটো এটো সাইডৰ পৰা চাই ইটো সাইডৰ পৰা চাই 178 ডিগ্ৰী মানে ভিউইং এংগল আছে আৰু পাৱাৰ কনজাম্পশন যোনটো থাকে এটো 25 ওয়াট আৰু আপোনাৰ তেনেকৈ বেলেগ একো নাই কানেক্টিভিটি কথা কলোৱে আৰু আপোনাৰ 3 বছৰ ওয়াৰেন্টি HP মনিটৰ যোনটো 3 বছৰৰ ভিতৰত যি বেয়া হয় কোম্পানী নতুন দিব আপোনাক বা যদি বনাব না তেতিয়া নতুন দিব 250 নিটস 1080 ফুল HD IPS ডিসপ্লে আৰু আপোনাৰ 60 হাৰ্জ ৰিফ্ৰেশ ৰেট IPS ডিসপ্লে 23.8 কেনেকুৱা লাগে আপোনালোকে মোক জনাবল নাপাব বা আপোনালোকে যদি এটো ইউজ কৰি আছে ইউজ কৰোতে কি বেয়া কি ভাল মোক জনাই দিব ওয়াল মাউন্টিং আছে যোনটো আপুনি ওয়ালত লগায়ও ধুনিয়াকৈ এই মনিটৰটো ইউজ কৰিব পাৰিব ফ্ৰেন্ডস মনিটৰটো কেনেকুৱা লাগিলে আপোনালোকে জনাবল নাপাহৰিব ইয়াৰ ভাল বেয়া কি কথা আৰু মই ভাবো যে এটো আপোনালোকৰ কাৰণে পাৰফেক্ট হ'বও পাৰে যোনে বেছি লুকস নিবিচাৰে কিন্তু কোৱালিটি বিচাৰে এটো এটা আপোনালোকে ল'ব পাৰে ফ্ৰেন্ডস এনেকুৱা ধৰণৰ টেকনিক্যাল ভিডিও চাই থাকিবলৈ মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰি থব আৰু বেল আইকনটো প্ৰেছ কৰি দিব আজিলৈ এৰিছো পুনৰ এটা এনেকুৱা টেকনিক্যাল ভিডিও লৈ আহিম যোনটো আপোনালোকৰ লেপটপ আনবক্সিং কৰি দেখুৱাম সেইবোৰ চাবলৈ সাইডত থকা বেল আইকনটো প্ৰেছ কৰি থব যাতে নটিফিকেশন সোনকালে যায় আজিলৈ এৰিছো থ্যাংক ইউ বাই বাই জয় অসম